হদৰ লাচিত নগৰৰ আয়তীসকলে পৰিৱেশন কৰিলে জোৰোণ পৰ্বৰ বিয়ানাম। আমাৰ অনুষ্ঠানটি চাই খুব ভাল লাগিল, কিন্তু এইখিনিতে এটা কথা ক'ব লাগিব মানে কইনাকে সুধিম। মই কইনাক মোৰ দেখাত বৰ সৰু সৰু যেন লাগিল। সৰুতে বিয়া হ'ল নি বাৰু কইনা? মা মই কি কওঁ, স্বামী শয্যাগত, সেইকাৰণে মই ছোৱালীজনীক সোনকালে এজন পাত্ৰ গতাব বিচাৰিছোঁ। ভাল পাত্ৰ পোৱাৰ কাৰণে মই ছোৱালীজনীক দিবলৈ লৈছোঁ। সৰু হ'লেও তাই পাৰিবগৈ মোৰ বিশ্বাস। নিশ্চয় আমি সেইটোৱে আশা কৰিম। আৰু আয়তীসকলেও খুব সুন্দৰ সুন্দৰ বিয়ানাম গাইছে, বিশেষকৈ বহুতো নুশুনা বিয়ানাম আমি শুনিবলৈ পালোঁ, মোৰ বিৰাট ভাল লাগিল। কিন্তু আমাৰ বিশেষজ্ঞৰ কেনে লাগিল সেয়া জনাৰ সময় হৈ আহিছে। দীপালী বাইদেউ, প্ৰথমতে কইনাৰ মাকে যেনেদৰে কান্দিলে মোৰ চকুতো চকুপানী ওলাই গ'ল। খুব সুন্দৰ হৈছে, মোৰ মন ভৰি গ'ল। নামতীয়ে ইমান সুন্দৰকৈ নাম গাইছে আৰু সঁচাকৈ বিভিন্ন সুৰৰ নাম গাইছে। বহুত নুশুনা সুৰৰ নাম পাইছোঁ। আৰু এই প্ৰথমতে যে উৰুলি দিলে মোৰ বৰ ভাল লাগিলে। সাধাৰণতে উজনিৰ ফালে তেনেকৈ উৰুলি দিয়ে। দুয়োগৰাকীয়ে মুখামুখিকৈ দিয়ে, খুব ভাল লাগিলে। আৰু সকলোতকৈ মোৰ ভাল লাগিলে যে দৰাৰ মাকে যেতিয়া কইনাৰ মাকে কান্দিছে, কইনাই কান্দিছে, তেতিয়া যে বিয়নীক যে তেখেতে সান্ত্বনা দিছে, দৰাৰ মাক সঁচাকৈ বৰ মৰমীয়াল দেই। আপোনালোক সকলোকে ধন্যবাদ জনাইছোঁ। সঁচাকৈয়ে আপোনালোকে আজি এটি বৰ সুন্দৰ অনুষ্ঠান আমাক উপহাৰ দিলে, সকলোকে ধন্যবাদ জনাইছোঁ।